হ্যালো গাইজ, আৰু এতিয়া আমি দীঘাত যিহেতু আহি পাইছোঁ, এতিয়া দীঘাৰ বীচলৈ যাওঁ। আমি বীচত যোৱাৰ আগতে অকণমান পেটটো কিবা দি যাওঁ, বহুত ভোক লাগিছে। আৰু সেইকাৰণে এতিয়া গৈ আছোঁ খোৱাৰ কাৰণে অলপ ওলাই। আৰু এতিয়া আহি আমি হোটেলত ভাতৰ অৰ্ডাৰ দিলোঁ, আৰু ইয়াতে দীঘা বীচৰ ওচৰতে হোটেল এখনত দিলোঁ, আৰু ইফালে দিছে বৰষুণ, পূৰা বৰষুণ মাৰি দিলে আৰু পেটৰ একেবাৰে কলমলনি ধৰিছে। ৰাতি ট্ৰেইনত খাইছিলোঁ, আৰু খানাটো আমি ঘৰৰ পৰা বনাই আনিছিলোঁ যিহেতু ট্ৰেইনৰ খানা সিমানটো মই ভাল নাপাওঁ হ'ব, বা বাহিৰা খানাও, সেইকাৰণে দিনৰে ৰাতিৰে গোটেই দুয়োটা খানা বনাই পেলাই লৈ আহিছিলোঁ। আৰু এতিয়া ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ, আহোঁতেও প্ৰায় 5 ঘণ্টামান লাগিছে আমাৰ হাওৰাৰ পৰা দীঘা আহোঁতে বাছত, পূৰা ভাগৰ লাগিছে। এতিয়া কিবা ভালকৈ অকণমান এসাঁজ ভাত খাই ল'ম, তাৰপিছত যাম পিছলৈ। মই কৈছিলোঁ যে বৰষুণ দিয়া বুলি, আকৌ কি হ'ল, বৰষুণটো কমি গ'ল। তাৰপিছত গম পালোঁ যে ইয়াতে নহয়, বৰষুণটো এনেকৈ অকণমান সময় কাৰণে পুতুককৈ দিয়ে আৰু ক'ত বৰষুণটো বন্ধও হৈ যায়, বন্ধও হৈ গ'ল। এতিয়া বৰষুণ নাই আৰু আমি ভাত তাত খাই উঠি যাম আৰু তাৰপিছত। এতিয়া বৰ বেছি দেৰি নকৰোঁ, ভাত তাত আহি পাইছে যিহেতু ভাতটো তাত খাই লওঁ আৰু খাই পেলাই লগ পাই আছোঁ। আৰু ইয়াতে এতিয়া মাছে তাছে চব আছে, আৰু বাবু ভাত খাওঁ মাছে, হয়নে? চা চা ঝুলু ভাল লাগিল, আৰু ইয়াতে মানে বেছি ফুৰি আছোঁ। আৰু এতিয়া কি কৰোঁ, বেছি দেৰি নকৰোঁ, এতিয়া